লক্ষিমপুর জেলার ড্রপাংর এক এখন গাঁৱৰে নিরুদ্দেশ হয়েছে পাঁচজনক ছাত্র। বিপুরিয়া আরক্ষী থানার অধীনস্থ শিমলুগুড়ি আরক্ষী চকীর অন্তর্গত অরুণাচল সীমান্তর বালিপুখুরীত সংঘটিত হয়েছে এই ঘটনা। কালি বিয়লি খেলিবলৈ বুলি ঘরের পৰা উলাই যোৱাৰ পিছৰে পৰা নিরুদ্দেশ হৈ আছে ছাত্রকেইজন। ইয়াকে লৈ ছাত্রকেইজনৰ পৰিয়ালত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। কান্দুনত ভাগি পৰিছে পৰিয়ালৰ লোকসকল। পৰিয়ালৰ লোকে বিভিন্ন স্থানত বিচাৰ কৰিছে যদিও কোনো সুংসূত্র লাভ কৰিবলৈ সক্ষম হোৱা নাই। নিৰুদ্দিষ্ট ছাত্রকেইজন ক্রমে নবম শ্রেণীত অধ্যয়নরত সন্তোষ বৰা, দশম শ্রেণীত অধ্যয়নরত দেবজিৎ দাস, সপ্তম শ্রেণীত অধ্যয়নরত থগেন বৰা, নবম শ্রেণীত অধ্যয়নরত গৌরী শইকীয়া আৰু দ্বাদশ শ্রেণীত অধ্যয়নরত মানস জ্যোতি দাস। ছাত্রকেইজন কোনো দুষ্টচক্রর কবলত পড়ার আশঙ্কা করেছে পরিয়ালে। হারমতি রেল স্টেশনত আটাইকেইজন ছাত্রক ট্রেইনত উঠি যাওয়া কোনো লোকে দেখা বলেও অবগত করেছে। ইতিমধ্যে পরিয়ালর লোকে শিমলুগুড়ি আরক্ষী চকীত ছাত্রকেইজনের নির্দিষ্ট সন্দর্ভত অবগত করেছে। ছাত্রকেইজনক যদি কোনো লোকে করবাত দেখা পায় তেন্তে 9387414447 অথবা 9954141333 নম্বৰত যোগাযোগ কৰিবলৈ পৰিয়ালৰ লোকে কাতৰ আহ্বান জনাইছে। আইতাক ন অ আইতাক কি কব কোৱাচোন ল'ৰাটো সোনকালে ওলাই আহিলে ভাল পাওঁ, ক'ৰবাত যদি সোমাই আছে সি নিজে আহক। সি মানে ইমান দুষ্টও নহয়, পলাই যোৱা ল'ৰাও নহয়। পলুভনতে গুচি গ'ল নে কাৰোবাৰ লগ পায় সেইটোহে জানো। সি ভাগি যোৱা ল'ৰা নহয় আকৌ। সিমানে কি হয় কাৰোবাৰ সমাজতে গৈছে নে কি হেনে লগ ধৰি কোনোবাই লৈ গ'ল তাক, নহ'লে সি ভাগি চিগি যোৱা ল'ৰা নহয়। আৰু সৰুৰে পৰা সি ক'ৰবালৈ যোৱাও দেখা নাই, ক'ৰবাত থকাও দেখা নাই। এইবাৰহে তাৰ পলুফনত গ'ল নেকি ল'ৰাটো, নহ'লে এনেই যায় যদিও মোৰ ওচৰতে থাকেগৈ চানা তানা খায়, নহ'লে য'ত ত'ত ভাগি চিগি নাযায়। এইবাৰহে সি এনেকুৱা শুনিছোঁ আৰু, শুনা নাই নেতা পৰীক্ষাও আহি আছে এতিয়া। পৰীক্ষাৰ সময়তে সি এনেকুৱা হৈ গৈছে, এতিয়া আকৌ যিটো জেগাত আছে সেইটো জেগাৰ পৰা আকৌ ওলাব পাৰিব নোৱাৰে, সেইটোও চিন্তা লাগিছে। শুনি পেলাই অলপ বেয়াও লাগিছেগৈ। মই ইমানকৈ ক'লোঁ আৰু সেইটো ঘটনাটো মানে কি কয় কালি 3:30 বজাৰ পৰা ল'ৰা পাঁচজন আমাৰ গাঁৱৰ গাঁৱৰ একে লগৰীয়াই হয় মানে নিৰ্দেশ হৈ আছে। কিন্তু এতিয়ালৈকে মানে ক'লৈ গৈছে কি কথা এতিয়ালৈকে আমি গম পোৱা নাই। তাকে অসম আৰক্ষীয়ে আৰু আহ্বান জনাইছোঁ যে আমাৰ ল'ৰা ক'ত আছে বিচাৰি উলিয়াই দিয়ে। কিমান টাইমত গম পাইছে লগৰ? আমি এইটো 5:00-6:00 বজাতহে গম পাইছোঁ, আন্ধাৰ হৈছে আৰু মানে তেতিয়াহে গম পাইছোঁ যে আমি নাই বুলি। একদম নহ'লে আনকেইদিন তেনেকৈ ঘূৰি ফুকি ফুৰে হেৰি কৰে, সন্ধিয়া সময়ত অকণমান ওলাই যায় বুলি। তাৰপৰা যেতিয়া মানে দেৰিলৈকে ঘূৰি অহা নাই তেতিয়া আমি বিচাৰ খোচৰা কৰিছোঁ। বিপুরিয়ার পৰা মাধুৰ্য দাসৰ ৰিপৰ্ট, এনি ভাৰত 24। অভিনয় কৰাৰ হেঁপাহ আপুনিও পঢ়ি ৰাখিছে নেকি? আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই, কোনো কথা নাই, আপোনাৰ বাবে আহিছে সোণালী সুযোগ। 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হবলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত। 5 বছৰ বয়সৰ পৰা 17 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ। পঞ্জীয়ন হব বিনামূলীয়া, নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন।